কৃষিমন্ত্রী অতুল বৰাৰ গৃহ সমষ্টিৰ বোকাখাটৰ মহমাইকী গাঁও পঞ্চায়তত সংঘটিত এলানি দুর্নীতিৰ তথ্য আমাৰ এক বিশেষ অনুসন্ধানত পোহৰলৈ আহিছে। মহমাইকী গাঁও পঞ্চায়তে আজি কৃষিমন্ত্রী তথা বোকাখাটৰ বিধায়ক অতুল বৰাৰ বাসগৃহ মহমাইকী গাঁও পঞ্চায়তৰ 10 নং ৱাৰ্ড কাকজান এলেকাত চলোৱা এক চৰজমিন তদন্তত প্রধানমন্ত্রী আবাস যোজনাৰ গৃহ নিৰ্মাণৰ হোৱা এলানি অনিয়মৰ লগতে হিতাধিকাৰীৰ নামত নিৰ্মিত বহু ঘৰ অব্যৱহৃত হৈ দীৰ্ঘদিন ধৰি পৰি ৰোৱাৰ তথ্য পোহৰলৈ আহিছে। প্রধানমন্ত্রী আবাস যোজনার অধীনত নির্মিত বহু ঘর আজিও অসম্পূর্ণ হয়ে পড়ে রয়েছে কাকজান অঞ্চলত। স্থানীয় লোকর কল্যাণের বাবে নহয় কেবল ঠিকাদার কল্যাণের বাবেহে এইবর ঘর নির্মাণ করেছে মমাইকী গাঁও পঞ্চায়েতে। গাঁও পঞ্চায়েতখনৰ 10 নং ৱাৰ্ডৰ নির্বাচিত সদস্য সবিতা তাঁতীর স্বামী দীপক তাঁতীয়ে নীতি বহির্ভূতভাবে কাকজান অঞ্চলটির প্রধানমন্ত্রী আবাস যোজনার বহু ঘর নির্মাণ করার ঠিকা লৈ ঘরবুর আজিও সম্পূর্ণক বনায় নিদিয়ার অভিযোগ পোৱা গৈছে। আমার অনুসন্ধানত ওলোৱা তথ্য মতে কাকজান গাঁৱৰ নিবাসী প্ৰণতি শইকীয়া নামৰ বিধবা মহিলাগৰাকীৰ ঘৰ নিৰ্মাণৰ নামত অনুমোদিত সমুদায় ধন বেংক একাউণ্টৰ পৰা ওলাই যোৱাৰ পাছতো প্ৰণতি শইকীয়াৰ ঘৰটোৰ দৰ্জা আৰু যাৱতীয় কাম আজিও কৰি দিয়া নাই ঠিকাদাৰ দীপক তাঁতীয়ে। ঘৰৰ নিৰ্মাণৰ বাবে প্ৰণতিৰ নাম কৰা হৈছিল প্ৰগতি শইকীয়া, কিন্তু ঘৰ নিৰ্মাণৰ নামত পাব লগা জব কাৰ্ডৰ ধন আজিও পোৱা নাই প্ৰণতি শইকীয়াই। ইফালে প্ৰণতি শইকীয়াৰ ঘৰ নিৰ্মাণৰ বাবে জব কাৰ্ডৰ জৰিয়তে 54 দিনৰ 13,265 টকা মুকলি কৰি দিয়া বুলি মমাইকী গাঁও পঞ্চায়তৰ তথ্য প্ৰকাশ পোৱাৰ পিছতো এই ধৰণৰ আজিলৈকে এটকাও পোৱা নাই বুলি জনাইছে প্ৰণতি শইকীয়াই। পঞ্চায়তখনৰ বিষয়ববীয়াই প্ৰণতি শইকীয়াৰ জব কাৰ্ডৰ এই প্ৰাপ্য ধনৰ আত্মসাত কৰিছে বুলি অভিযোগ উত্থাপিত হৈছে। আপত্তি কৰিছে নাই আপুনি ৱাৰ্ড মেম্বাৰক? ৱাৰ্ড মেম্বাৰে কি কয়? এতিয়া দিব কৈছে নিদিব কৈছে কোনে কি কয়? নিউজ ডেস্ক রিপোর্ট দৈনিক টাইমস।